নমস্কাৰ, নৱগ্ৰহ চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু সকলোকে আজি দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2021 চনৰ অক্টোবৰ মাহৰ 31 তাৰিখ আৰু অসমীয়া কাতি মাহৰ 13 তাৰিখ। আজি ৰবিবাৰ, কৃষ্ণা দশমী তিথি আৰু মঘা নক্ষত্ৰ। আজি জন্ম হলে জাতক জাতিকাৰ সিংহ ৰাশি, ক্ষত্ৰিয় বৰ্ণ আৰু দেৱাৰীগণ হ'ব, আৰু যদি আজি আদ্যায়িটো হয় তেতিয়া কান্তাযোগ হ'ব। খাদ্যত আজি কলমৌ শাক, কেৰেলা আৰু উৰহি নিষিদ্ধ। প্ৰিয় দৰ্শক, ৰাশিফলসমূহ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'বলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। লগতে ভিডিঅ'টোত এটা লাইক কৰি ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক আৰু ভিডিঅ'টো চাই কমেণ্ট কৰিবলৈ নাপাহৰে যেন। আপোনাৰ আজিৰ দিনটো সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক। আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। স্বাস্থ্যত উদৰ ৰোগ প্ৰভৃতি পুৰণা ৰোগৰ অশান্তি আৰু অকস্মাত কোনো প্ৰকাৰ আঘাতত আপোনাৰ অৰ্থ আৰু কৰ্ম নষ্ট নহ'বলৈ আপুনি সাৱধানতা ল'ব লাগিব। ভ্ৰমণ সংক্ৰান্ত কাৰণতো আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে, কিন্তু যান বাহনত ভ্ৰমণৰ সময়তো আপুনি শাৰীৰিক কষ্ট নহ'বলৈ অধিক মনোযোগী হ'ব লাগিব। শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব, কিন্তু প্ৰতিযোগিতামূলক কোনো ক্ষেত্ৰত সতৰ্কতাৰ অভাৱত প্ৰতিভা বিকাশৰ বিশেষ সুযোগ যাতে নেহেৰায় তালৈ লক্ষ্য ৰাখক। নিবনুৱাই শাৰীৰিক দুৰ্বলতাজনিত কাৰণত গুৰুত্বপূৰ্ণ ভ্ৰমণ বাতিল নহ'বলৈ যত্ন কৰা আৱশ্যক। প্ৰেমত বিভিন্ন কাৰণত আপুনি মানসিকভাৱে পীড়িত হোৱাৰ আশংকা দেখা যায়। আপোনাৰ ওপৰত আজি আত্মীয় চাপ বৃদ্ধি আৰু আপোনাৰ স্বাস্থ্যজনিত অশান্তিও ইয়াৰ মূল কাৰণ। বিভিন্ন পৰিৱেশিক সমস্যাৰ বাবেও বিবাহত হোৱা বিলম্ব আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে। গৃহত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তি হলেও বিভিন্ন সমস্যা সমাধানত আপোনাৰ আজি ব্যয় বৃদ্ধিৰ যুগ। সন্তানৰ উন্নতিৰ বাবেও অবাবত আপোনাৰ চিন্তা আৰু ব্যয় বৃদ্ধিৰ আশংকা আছে। কোনো আত্মীয় স্বাস্থ্যৰ সংবাদেও আপোনাৰ চিন্তা সামান্য বঢ়াব পাৰে। স্বাস্থ্যজনিত কাৰণত আপোনাৰ ব্যয় নাবাঢ়িবলৈও যত্নৰ প্ৰয়োজন হ'ব। দিনটো সামান্য গম্ভীৰ হ'ব। আপোনাৰ আজি কমলা ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ বিশেষলৈ। কৰ্মৰ পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণত থাকিলেও বিভিন্ন কাৰণত আপোনাৰ কৰ্ম আজি পৰিৱৰ্তন হ'ব পাৰে। কোনো অপ্ৰত্যাশিত সংবাদত অকস্মাত আপুনি ভ্ৰমণৰ সিদ্ধান্ত ল'ব লগা হ'ব পাৰে। যিকোনো পৰিৱেশতে শাৰীৰিকভাৱে আঘাতপ্ৰাপ্ত নহ'বলৈও আপুনি অধিক সাৱধানতা ল'ব লাগিব। শিক্ষাৰ্থীয়েও দাঁত কাণ আদি পুৰণা ৰোগৰ অশান্তিত শিক্ষাৰ পৰিৱেশ অৱনমিত নহ'বলৈ যত্ন কৰিব লাগিব। প্ৰবাসত থকা শিক্ষাৰ্থীক আজি অৰ্থচিন্তাই আমনি কৰাৰ আশংকা দেখা যায়। প্ৰেমত বন্ধুৰ সংযোগৰ বাবে আপোনাৰ আজি উদ্বেগ সামান্য বাঢ়িব পাৰে। শুভ সংবাদ লাভ কৰিব, কিন্তু আপোনাৰ অপেক্ষাৰ পৰিমাণ বাঢ়িব। দিনটো গতানুগতিক হ'ব। গৃহত কোনো ধৰ্মীয় কৰ্মত অংশগ্ৰহণ কৰি আপুনি সুখী হ'ব পাৰিব। আৰ্থিক সমস্যা সমাধানৰ ক্ষেত্ৰত কোনো ব্যক্তিৰ লগত বাদ বিবাদ নহ'বলৈ যত্ন কৰক। সন্তানৰ স্বাস্থ্যৰ উন্নতিৰ বাবে আপোনাৰ ব্যয় বৃদ্ধিৰ যুগ। আজি আপুনি জুইৰ পৰাও অধিক সাৱধানতা ল'ব লাগিব। আপোনাৰ আজি গুলপীয়া ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মিথুন ৰাশিলৈ। শাৰীৰিক কমোন্নতিত আপোনাৰ উৎসাহ থাকিলেও অকস্মাত হ'ব পৰা যিকোনো প্ৰকাৰ আঘাতৰ পৰা আপুনি সাৱধানতা ল'ব লাগিব। কৰ্মত সফলতাৰ বাবে বিভিন্ন প্ৰকাৰৰ ব্যক্তিগত সমস্যা আৰু বাধা আজি আপুনি অতিক্ৰম কৰিব লগা হ'ব পাৰে। শিক্ষাৰ পৰিৱেশ উন্নত বুলিব নোৱাৰি যদিও গতানুগতিকতা হ্ৰাস নাপায়। যিকোনো অৱস্থাতে ঘনিষ্ঠ বন্ধুৰ লগত আপোনাৰ বিবাদ আদি নহ'বলৈ যত্নৰ আৱশ্যক হ'ব, কিয়নো এনে বিবাদে আপোনাৰ সৎবন্ধু হ্ৰাস কৰাৰ আশংকা থাকিব। নিবনুৱাই অকস্মাত আজি ভ্ৰমণৰ আঁচনি ল'ব লগা হ'ব পাৰে। প্ৰেমত প্ৰিয় বন্ধুৰ আগমনৰ সংবাদ লাভ কৰি আপুনি উৎসাহিত হ'ব। যদিও আপোনাৰ মনত সাময়িক বিচ্ছেদৰ সামান্য দুখো থাকিব, হ'লেও দিনটো আপোনাৰ নিয়ন্ত্ৰণতে ৰাখিব পাৰিব। গৃহত পুত্ৰ কন্যাৰ উন্নতিৰ বাবে আপোনাৰ আজি ব্যয় বৃদ্ধি আৰু অবাবত চিন্তা বৃদ্ধিৰ যোগ। কোনো উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় প্ৰাপ্তিত আশা পূৰণ হ'লেও বিভিন্ন সমস্যা সমাধানত আপোনাৰ ব্যয় বৃদ্ধিৰ ফলত অৰ্থ সমস্যা
প্ৰায় একেই থাকিব। কোনো সামগ্ৰী ক্ৰয়ত অপ্ৰয়োজনীয় ব্যয় নহবলৈও আপোনাক সতৰ্কতাৰ প্ৰয়োজন। আপোনাৰ আজি মাখন ৰং আৰু দুই সংখ্যা অধিক হ'ব থাকিব আৰু গোলপীয়া ৰং আৰু চাৰি সংখ্যা অধিক শুভ হ'ব। এবাৰ আহোঁ কৰ্কট ৰাশিলৈ। কৰ্মৰ পৰিৱেশ আপোনাৰ সপক্ষে থাকিলেও সফলতাৰ বাবে আপুনি বিভিন্ন প্ৰকাৰৰ সমস্যা অতিক্ৰম কৰিব লগা হ'ব পাৰে, কিন্তু পৰিৱেশৰ কোনো শুভ সংবাদ লাভ কৰি আপুনি উৎসাহিত হ'ব পাৰিব। আজি আপোনাক অৰ্থচিন্তাই আমনি কৰিব কৰাৰ আশংকা আছে। যিকোনো অৱস্থাতে সামান্য হ'লেও শাৰীৰিকভাৱে আঘাত নাপাবলৈ সাৱধানতা লওক। শিক্ষাৰ্থীয়ে বন্ধুৰ সংগত মূল্যৱান সময় আৰু অৰ্থৰ অপব্যৱহাৰ নহবলৈ লক্ষ্য ৰাখক, যদিও শিক্ষাৰ ক্ষেত্ৰত আপোনাৰ কৰ্মোন্নতি অব্যাহত ৰাখিব পাৰিব। নিবনুৱাৰ যিকোনো কাৰণতে ভ্ৰমণ বাতিল নহবলৈ যত্ন কৰা আৱশ্যক। প্ৰেমত প্ৰিয় বন্ধুৰ পৰা পোৱা শুভ সংবাদে আপোনাক উৎসাহ যোগাব। আজি সম্পৰ্ক স্থায়িত্বকৰণৰ আলোচনাই আশা কৰা মতেই পৰিৱেশত আগস্থান পাব আৰু সেইদৰেই অগ্ৰগতিও লাভ কৰিব। গৃহত কোনো ব্যক্তিক আৰ্থিক সহযোগিতা প্ৰদানৰ আশ্বাস দি আপুনি নিজে চিন্তাত নপৰিবলৈ সতৰ্কতা গ্ৰহণ কৰক। আপোনাৰ অসতৰ্কতাৰ ফলত আপোনাৰ হাতত কোনো মূল্যৱান সামগ্ৰী নষ্ট নহবলৈও যত্নৰ আৱশ্যক। ব্যয় বাঢ়িলেও ভূমি বাহন আদি সমস্যা আপুনি সমাধান কৰি সুখ অনুভৱ কৰিব পাৰিব। আপোনাৰ আজি কমলা ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ সিংহ ৰাশিলৈ। অকস্মাত কোনো অপ্ৰত্যাশিত সংবাদত আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। কৰ্মৰ পৰিৱেশত গোপন প্ৰতিদ্বন্দ্বীৰ দ্বাৰা হোৱা কোনো প্ৰকাৰ সমস্যাও আপোনাৰ মানসিক অশান্তিৰ কাৰণ হোৱাৰ আশংকা দেখা যায়। যিকোনো কাৰণতে সহকৰ্মীৰ লগত বিবাদ আদি নহবলৈও আপোনাক যত্নৰ আৱশ্যক হ'ব। শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ থাকিলেও পৰিৱেশ উন্নত দেখা নাযায়। আজি আপোনাৰ আচৰণৰ ফলত আপোনাৰ গুৰুজন বিতুষ্ট নহবলৈও আপুনি লক্ষ্য ৰাখিব লাগিব। প্ৰেমৰ ক্ষেত্ৰত প্ৰিয় বন্ধুৰ পৰা শুভ সংবাদ লাভ কৰিব। আপোনাৰ সকলো শুভভাৱ অটুট থাকিব, যদিও সাময়িক বিচ্ছেদৰ সামান্য দুখো আপুনি সহ্য কৰিব লগা হ'ব পাৰে। সংযোগত গতানুগতিকতা অব্যাহত ৰাখিব পাৰিব। দিনটো মধ্যম পৰ্যায়ৰ হ'ব। গৃহত আজি কোনো ভাতৃস্থানীয় ব্যক্তিক আৰ্থিক সহযোগিতা দিয়াৰ লগতে আপুনি শাৰীৰিক সহযোগিতাও দিব লগা হ'ব পাৰে। সম্পত্তি সংক্ৰান্ত সমস্যা সমাধানৰ ক্ষেত্ৰত আপোনাৰ আত্মীয়ৰ লগত বিবাদ আদি নহবলৈও যত্ন কৰিব লাগিব। কোনো ধৰ্মীয় কৰ্মত অংশগ্ৰহণ কৰি সুখী হ'ব। আজি দিনটো সামান্য গম্ভীৰ হ'ব। আপোনাৰ আজি মাখন ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ কন্যা ৰাশিলৈ। পৰিৱেশত একাধিক অতিৰিক্ত কৰ্মৰ দায়িত্ব আৰু স্বাস্থ্যত পৰিৱেশিক ৰোগৰ সামান্য অশান্তি অনুভৱ হ'লেও কৰ্মত আপোনাৰ উৎসাহ অব্যাহত থাকিব আৰু সেইদৰে সফলতা লাভ কৰি আপুনি সুখ অনুভৱ কৰিব পাৰিব। কিন্তু যান বাহন আদিত ভ্ৰমণৰ সময়ত শাৰীৰিকভাৱে আঘাত নাপাবলৈও আপুনি সাৱধানতা ল'ব লাগিব। শিক্ষাৰ প্ৰতি আগ্ৰহী হোৱাৰ লগতে সকলো ক্ষেত্ৰতে আপোনাৰ কৰ্মোন্নতিও অব্যাহত ৰাখিব পাৰিব, কিন্তু আপোনাৰ অসতৰ্কতাৰ ফলত আপোনাৰ হাতত কোনো মূল্যৱান সামগ্ৰী নষ্ট নহবলৈও আপুনি অধিক লক্ষ্য ৰাখিব লাগিব। নিবনুৱা ভ্ৰমণ কষ্টকৰ হ'লেও সফলতাত সুখ থাকিব। প্ৰেমৰ ক্ষেত্ৰত প্ৰিয় বন্ধুৰ সংগপ্ৰাপ্তি যোগ আছে, সংযোগতো আনন্দ থাকিব, কিন্তু কোনো কাৰণত আত্মীয়ৰ বিৰোধিতা আপোনাৰ মানসিক দুশ্চিন্তাৰ কাৰণ হ'ব পাৰে। আজি অৰ্থচিন্তাই আপোনাক আমনি কৰিব। আপোনাক আজি স্বাস্থ্যৰ প্ৰতিও যত্নৰ আৱশ্যক। গৃহত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তি হ'লেও আপোনাৰ সমস্যা সমাধানত ই যথেষ্ট নহ'ব। ভূমি বাহন আদি সমস্যা সমাধানত অধিক ধন ব্যয় নহবলৈ আপুনি যত্ন ল'ব লাগিব। আত্মীয়ৰ মাংগলিক কৰ্মত অংশগ্ৰহণ কৰি সুখী হ'ব পাৰিব। ব্যৱসায়ত আপুনি আজি চোৰ আৰু জুইৰ পৰা অধিক সাৱধানতা ল'ব লাগিব। আপোনাৰ আজি গেৰুৱা ৰং আৰু সাত সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ তুলা ৰাশিলৈ। কৰ্মৰ পৰিৱেশত গোপন প্ৰতিদ্বন্দ্বীৰ দ্বাৰা মিছা অপবাদ প্ৰচাৰত আপোনাৰ মান সন্মানত আঘাত অহাৰ লগতে মানসিকভাৱে পীড়িত নহবলৈ আপুনি সাৱধানতা ল'ব লাগিব। স্বাস্থ্যত পৰিৱেশিক ৰোগৰ অশান্তি আৰু অকস্মাত ভ্ৰমণ কৰিব লগা হোৱাৰ বাবেও আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন হ'ব পাৰে, হ'লেও দিনটো আপোনাৰ সপক্ষেই থাকিব। শিক্ষাৰ্থীয়ে স্বাস্থ্যৰ প্ৰতি যত্ন লওক, যাতে শিক্ষাৰ পৰিৱেশ অৱনমিত নহয়। আপোনাৰ হাতত কোনো মূল্যৱান সামগ্ৰী নষ্ট নহবলৈও আপোনাক আজি যত্নৰ আৱশ্যক। নিবনুৱাৰ কৰ্ম সংক্ৰান্তত শুভ সংবাদ লাভৰ যোগ আছে। ইয়াত অধিক পৰিশ্ৰমৰ আশংকা থাকিলেও আৰ্থিক উন্নতিৰ আশা থাকিব।
প্ৰেমৰ ক্ষেত্ৰত প্ৰিয় বন্ধুৰ পৰা বাঞ্ছিত স্থান আৰু মান লাভত আপোনাৰ আশা পূৰণ হ'ব। সম্পৰ্ক স্থায়িত্বকৰণে আজি অগ্ৰগতি লাভ কৰিব, যদিও বিভিন্ন পৰিৱেশিক বাধাৰ বাবে বিবাহৰ ক্ষেত্ৰত বিলম্বৰ যুগ। গৃহত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত সুখী হ'ব পাৰিলেও বিভিন্ন দিশত আপোনাৰ আজি ব্যয় বৃদ্ধিৰ যোগ আছে। অকস্মাত পুৰণা আৰ্থিক সমস্যা সমাধানত অধিক ধন ক্ষয় নহ'বলৈও সাৱধানতা লোৱাৰ লগতে কোনো অপ্ৰয়োজনীয় সামগ্ৰী ক্ৰয়ত ব্যয় নাবাঢ়িবলৈও আপুনি যত্ন ল'ব লাগিব। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ বৃশ্চিক ৰাশিলৈ। কৰ্মৰ সকলো দিশতে কম উন্নতি আৰু সফলতা থাকিব। আপোনাৰ যোগ্যতা আৰু কৰ্তব্যপৰায়ণতাৰ বাবে পৰিৱেশত আপোনাৰ খ্যাতি আৰু সুনাম বাঢ়িব, কিন্তু পৰিৱেশত গোপন প্ৰতিদ্বন্দ্বীৰ দ্বাৰা হ'ব পৰা যিকোনো প্ৰকাৰৰ অশান্তি নহ'বলৈ আপুনি সতৰ্কতাও ল'ব লাগিব। শিক্ষাৰ্থীয়ে অকস্মাত যাতে শাৰীৰিকভাৱে আঘাতপ্ৰাপ্ত নহয় তাৰ প্ৰতি সাৱধানতা লওক। নিবনুৱাই কৰ্মসংক্ৰান্ত বিশেষ শুভ সংযোগ লাভ কৰিবলৈ সমৰ্থ হ'ব আৰু প্ৰতিষ্ঠা লাভৰ আশাই আপোনাক উৎসাহিত কৰিব। প্ৰেমত যিকোনো কাৰণতে প্ৰিয় বন্ধুৰ লগত বিতৰ্ক আদি নহ'বলৈ যত্ন কৰক। এনে বিবাদে অবাবত আপোনাৰ মানসিক অশান্তি বঢ়াব পাৰে, যদিও আপোনাৰ শুভভাৱসমূহ অক্ষত থাকিব। গৃহত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত আশা পূৰণ হ'ব। কোনো সামগ্ৰী ক্ৰয় কৰিও আপুনি আৰ্থিকভাৱে লাভৱান হ'ব, কিন্তু পিতৃতুল্য কোনো ব্যক্তিৰ স্বাস্থ্যজনিত কাৰণত আপোনাৰ ব্যয় নাবাঢ়িবলৈও লক্ষ্য ৰখাৰ আৱশ্যক। ব্যৱসায়ত নতুন আঁচনিত ধন বিনিয়োগৰ বাবে আজিৰ দিনটো নিম্নমানৰ। আপোনাৰ আজি কমলা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ ধনুৰাশিলৈ। কৰ্মৰ সকলো দিশেই আপোনাৰ সপক্ষে থাকিলেও স্বাস্থ্যজনিত কাৰণত অকস্মাত যাতে কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ প্ৰতি সাৱধানতা লওক। যদিও আপোনাৰ কৰ্মনিষ্ঠা আৰু কৰ্তব্যপৰায়ণতাৰ বাবে পৰিৱেশত আপোনাৰ সুনাম আৰু সুখ্যাতি অটুট থাকিব। শিক্ষাৰ্থীয়ে কোনো প্ৰতিযোগিতামূলক ক্ষেত্ৰত বাঞ্ছিত স্থান লাভ কৰি সুনাম বঢ়াব পাৰিব। বিভিন্ন দিশত সৎবন্ধুৰ সহযোগিতায়ো আপোনাক উৎসাহ যোগাব। নিবনুৱাই কোনো ক্ষেত্ৰত হোৱা সামান্য বিফলতাত হতাশ নহৈ প্ৰচেষ্টা বৃদ্ধি কৰক। প্ৰেমত প্ৰিয় বন্ধুৰ সংগত সুখী হোৱাৰ লগতে বন্ধুৰ কোনো শুভ সংবাদেও আপোনাক আনন্দ দিব। আজি অকস্মাত কোনো বিশিষ্ট ব্যক্তিৰ লগত আপোনাৰ পৰিচয় হ'ব আৰু সদ্ভাৱ বৃদ্ধিৰ যোগো দেখা যায়। গৃহত স্বাস্থ্যত অকস্মাত আঘাতপ্ৰাপ্ত হৈ যাতে সঞ্চিত অৰ্থ ব্যয় কৰিব লগা নহয় তাৰ প্ৰতি সতৰ্কতা গ্ৰহণ কৰক। ব্যয় বাঢ়িলেও ভূমি বাহন আদি সমস্যা আজি আপুনি সমাধান কৰি সুখ অনুভৱ কৰিব পাৰিব, কিন্তু অকস্মাত কোনো পুৰণা সম্পত্তি সংক্ৰান্ত সমস্যা সমাধানত ব্যয় যাতে নাবাঢ়ে তাৰ প্ৰতিও আপুনি লক্ষ্য ৰাখিব লাগিব। আপোনাৰ আজি গুলপীয়া ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মকৰ ৰাশিলৈ। পৰিৱেশত বিভিন্ন প্ৰকাৰৰ অশান্তিৰ সন্মুখীন হলেও সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণ আৰু বিজয় অব্যাহত ৰাখিব পাৰিব। মাথো স্বাস্থ্যজনিত দুৰ্বলতাৰ ফলত পৰিৱেশত আপোনাৰ আজি শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব। শিক্ষাৰ্থীয়ে পৰিৱেশত নেতৃত্ব লাভত আনন্দিত হ'ব পাৰিব। প্ৰতিযোগিতা আদিত বাঞ্ছিত স্থান লাভ কৰি সুখী হ'ব, কিন্তু যিকোনো কাৰণতে আপোনাৰ প্ৰিয় বন্ধুৰ লগত বিবাদ নহ'বলৈও যত্নৰ আৱশ্যক। ইয়াত আপোনাৰ গোপন শত্ৰুবৃদ্ধিৰ আশংকাও থাকিব। প্ৰেমৰ ক্ষেত্ৰত অগ্ৰগতি আৰু আনন্দ অব্যাহত থাকিব। প্ৰিয় বন্ধুৰ পৰা পোৱা শুভ সংবাদতো আপোনাৰ উৎসাহ বাঢ়িব। আজি কোনো প্ৰতিষ্ঠিত ব্যক্তিৰ লগত আপোনাৰ পৰিচয় হোৱাৰ যোগ আছে আৰু সদ্ভাৱ বৃদ্ধিটো আনন্দিত হ'ব পাৰিব, এটা উন্নত দিন পাব। গৃহত আৰ্থিক উন্নতিৰ নতুন সংযোগ লাভত আপুনি উৎসাহিত হ'ব। কোনো সামগ্ৰী ক্ৰয় কৰিও আপুনি আজি আৰ্থিকভাৱে লাভৱান হ'ব পাৰিব, কিন্তু কোনো আত্মীয় স্বাস্থ্যৰ সংবাদে আপোনাৰ চিন্তা বৃদ্ধি কৰাৰ আশংকা আছে। সন্তানৰ উন্নতিত সুখ থাকিব। আপোনাৰ আজি গুলপীয়া ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কুম্ভ ৰাশিলৈ। স্বাস্থ্যত পুৰণা ৰোগৰ আকস্মিক উত্থানত যাতে আপোনাৰ কৰ্ম আৰু অৰ্থ নষ্ট নহয় তাৰ বাবে আপোনাক যত্নৰ আৱশ্যক। পৰিৱেশত অসৎ ব্যক্তিৰ লগত আদৰ্শগত কাৰণত বিবাদ আদি নহ'বলৈও আপুনি সাৱধানতা ল'ব লাগিব। আজি ভ্ৰমণ সংক্ৰান্ত কাৰণতো আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। শিক্ষাৰ সকলো দিশতে আপোনাৰ অগ্ৰগতি আৰু সফলতা অব্যাহত ৰাখিব পাৰিব। বন্ধুৰ সমাজত নেতৃত্ব লাভ আৰু সুনাম বৃদ্ধিটো আপোনাৰ উৎসাহ থাকিব। অকস্মাত প্ৰিয় বন্ধুৰ লগত বিবাদ আদি নহ'বলৈ যত্ন কৰক। প্ৰেমত আজি সম্পৰ্ক স্থায়িত্বকৰণে আশা কৰা মতে অগ্ৰগতি লাভ কৰাৰ যোগ আছে। প্ৰিয় বন্ধুৰ সংগত সুখী হ'ব পাৰিব।
আজি পুৰণা সমস্যাৰ সমাধান আৰু পুনৰ সংযোগতো আনন্দ থাকিব। মাথো আপোনাৰ প্ৰচেষ্টা সামান্য বঢ়াব লাগিব। গৃহত বিভিন্ন উৎসৰ পৰা অৰ্থপ্ৰৱাহ অব্যাহত থাকিব। বস্তু আদি ক্ৰয় কৰি আশা পূৰণ কৰাৰ লগতে গৃহ সুখো বঢ়াব পাৰিব। কিন্তু সম্পত্তি সংক্ৰান্ত সমস্যা সমাধানৰ বাবে কোনো আত্মীয়ক আপুনি প্ৰতিশ্ৰুতি দিব লগা হ'ব পাৰে। স্বাস্থ্যজনিত কাৰণত ব্যয় নাবাঢ়িবলৈ সাৱধানতা লওক। আপোনাৰ আজি মাখন ৰং আৰু এক সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব। শেষত আহোঁ মীন ৰাশিলৈ। শাৰীৰিক কমোন্নতিয়ে সকলো দিশতে আপোনাক উৎসাহিত কৰিব, কিন্তু কৰ্মত সফলতাৰ বাবে বিভিন্ন প্ৰকাৰ সমস্যা আপুনি অতিক্ৰম কৰিব লগা হ'ব পাৰে। অকস্মাত ভ্ৰমণৰ আঁচনি ল'ব লগাৰ বাবেও আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যোগ আছে। শিক্ষাৰ্থীক বন্ধুৰ সংগত অৰ্থ সমস্যাই আমনি কৰিলেও সকলো ক্ষেত্ৰতে কম উন্নতি অব্যাহত ৰাখিব পাৰিব। প্ৰতিযোগিতা আদিত উচ্চস্থান লাভ কৰি আপুনি প্ৰশংসিত হ'ব। পৰিৱেশত আপোনাৰ সন্মান, সুনাম আৰু সৎবন্ধুৰ সংখ্যা বাঢ়িব। প্ৰেমৰ ক্ষেত্ৰত কোনো কাৰণত আত্মীয়ৰ বিৰোধিতা আপোনাৰ চিন্তাৰ কাৰণ হ'লেও গতিশীলতা অব্যাহত থাকিব আৰু বন্ধুৰ সংগত আপুনি আনন্দিত হ'ব পাৰিব। বিবাহৰ আলোচনাই অগ্ৰগতি পাব যদিও বিভিন্ন পৰিৱেশিক বাধাৰ বাবে আপোনাক সামান্য অপেক্ষাৰ প্ৰয়োজন হ'ব। গৃহত কোনো ব্যক্তিক আৰ্থিক সহযোগিতা প্ৰদান কৰি নিজৰ আৰ্থিক পৰিৱেশ নিম্নগামী নহ'বলৈ সাৱধানতা লওক। বিশেষ সামগ্ৰী ক্ৰয়ৰ বাবে আপোনাৰ ওপৰত আজি পাৰিবাৰিক চাপ বৃদ্ধিৰ আশংকা আছে। সন্তানৰ উন্নতিৰ সংবাদে পাৰিবাৰিক সুখ বঢ়াব। আপোনাৰ আজি বগা ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আমি আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ বাৰটা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।